সৈতে ষ্টুডিঅ'ত মই পাপৰি গুৱাহাটীত আইপিএলৰ উন্মাদনা বুধবাৰে বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু পঞ্জাব কিংছৰ মাজত খেল প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে হোম গ্ৰাউণ্ড বৰ্ষাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু বাহিনী আইপিএলৰ টিকটৰ কলা বেহা বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত বুধবাৰে অনুষ্ঠিত হ'বলগীয়া ৰাজস্থান ৰয়েলছ আৰু পঞ্জাব কিংছৰ মাজত মেচত টিকটৰ কলা বেহা ব্লেকত বিক্ৰী হৈছে আইপিএলৰ টিকট বৰ্ষাপাৰা ষ্টেডিয়ামৰ সমীপত একাংশ লোকে মেলিছে টিকটৰ কলা বেহা আইপিএলৰ 1000 টকাৰ টিকট এতিয়া বিক্ৰী হৈছে 1500-1600 টকাত আনহাতে 1500 টকাৰ টিকট বিক্ৰী কৰিছে 2000ৰো অধিক টকাত আইপিএলৰ টিকট বিচাৰি হাবা থুৰি খোৱা একাংশ লোকক অত্যাধিক দামত যোগান ধৰিছে একাংশ লোকে 19 মে'ত বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছৰ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰি 19 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ আৰু 8 পইণ্টেৰে পঞ্জাব কিংছ আছে 10 নম্বৰত এবাৰ আইপিএলৰ অন্যতম চৰ্চিত ক্ৰিকেটাৰ অসমৰ ৰিয়ান পৰাগ গৃহ চহৰত বুধবাৰে ৰিয়ান পৰাগৰ চমক চাবলৈ সাজু হৈছে অগণন গুণমুগ্ধ ৰিয়ানক লৈ আশাবাদী উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী গুৱাহাটীত উপস্থিত হোৱা ৰাজস্থান ৰয়েলছ দলটোক ৰখা হৈছে সোণাপুৰৰ মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত যাৰ পৰিপ্ৰেক্ষিতত সোণাপুৰৰ মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত পূৰ্বতকৈ অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা ৰিজৰ্টত প্ৰৱেশ কৰাৰ পূৰ্বে প্ৰতিখন বাহন আৰু লোকক তালাচী চলোৱা হৈছে আইপিএলৰ খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে আইপিএলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্ত সংবাদ মেলযোগে অৱগত কৰে কেতবোৰ নিৰ্দেশনা বুধবাৰে সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ বাহন চলাচল কৰিব নোৱাৰিব আনহাতে বৰ্ষাপাৰাৰ সমীপৰ সকলো পথত খেলৰ দুদিন বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ বাবে বন্ধ থাকিব কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খনকৈ গেট 3500 গাড়ী পাৰ্কিঙৰ সুবিধা কৰা হৈছে চম্পাৱতী খেলপথাৰ দতালপাৰা লুটুমা ফিল্ড ৰলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব আইপিএল প্ৰেমীৰ সুখবৰ বুধবাৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া আইপিএলৰ সময়ছোৱাত বতৰ ফৰকাল হৈ থাকিব বৰষুণে বিধি পথালি দিয়াৰ কোনো সম্ভাৱনা নাই গুৱাহাটীস্থিত বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আজি হাই ভল্টেজ মেচ ভাৰত দিৱস কটন বিশ্ববিদ্যালয় চৌহদ ৰাজহ সংগ্ৰহৰ বাবে ভাৰত দিৱস কটন বিশ্ববিদ্যালয় চৌহদ ইতিমধ্যে ইয়াৰ বাবে গঠন কৰা হৈছে 6জনীয়া কমিটি বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাৰত দিৱস কটন বিশ্ববিদ্যালয় চৌহদ অধ্যাপক অৰূপ কুমাৰ হাজৰিকাৰ অধ্যক্ষতাত কমিটি গঠন কৰা হৈছে কমিটিয়ে কটন বিশ্ববিদ্যালয় চৌহদ আবণ্টনক লৈ প্ৰস্তুত কৰিব মাষ্টাৰ প্লেন কটন বিশ্ববিদ্যালয় চৌহদ ভাৰাত দিয়া প্ৰসংগক লৈ ইতিমধ্যে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শিক্ষাৰ্থীৰ সুবিধাৰ বাবে কটন বিশ্ববিদ্যালয়ত প্ৰয়োজন কেণ্টিন ফটোষ্টেট দোকানৰ এনে প্ৰয়োজন পূৰণ কৰিবলৈহে কটন বিশ্ববিদ্যালয়ত গঠন কৰা হৈছে ষ্টেণ্ডিং কমিটি আৰু এই ষ্টেণ্ডিং কমিটিয়ে নিৰ্ধাৰণ কৰিব ক'ত এনে প্ৰতিষ্ঠান স্থাপন কৰিব পাৰি তাৰ বাহিৰে কটনৰ ভূমিক লৈ কোনো কথা বতৰা নাই হোৱা বুলি মন্তব্য কৰিলে বিশ্ববিদ্যালয় পঞ্জীয়ক অৰিন্দম গাৰ্গে চৰকাৰী ভূমিৰ ওপৰত আমি কেতিয়াও হাত দিব নোৱাৰোঁ বুলি মন্তব্য কৰি জাননীখনক লৈ কিছু অপব্যাখ্যা হৈছে বুলি মন্তব্য কৰে পঞ্জীয়ক অৰিন্দম গাৰ্গে লগতে গঠন কৰা ষ্টেণ্ডিং কমিটিৰ সিদ্ধান্ত শেষ হ'ব নোৱাৰে বুলি মন্তব্য কৰি পৰ্যালোচনা কৰাৰ পিছতহে এই সিদ্ধান্ত লোৱা হ'ব বুলি মন্তব্য কৰিলে অৰিন্দম গাৰ্গে দিল্লীত নিৰ্বাচনী প্ৰচাৰ চলাইছে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দিল্লী নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য বিজেপিয়ে 300 আসন পাওঁতে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কৰিলে এইবাৰ 400 আসন পালে মথুৰাত কৃষ্ণ জন্মভূমি হ'ব এইবাৰৰ নিৰ্বাচনত বিজেপিয়ে 400 আসন পালে পাক অধিকৃত কাশ্মীৰ ভাৰতৰ হ'ব পাক অধিকৃত কাশ্মীৰত ভাৰতৰ পতাকা লৈ কৰা প্ৰতিবাদে ইতিমধ্যে তাৰে উমান দিছে বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কংগ্ৰেছক কটাক্ষ কৰি ক'লে কংগ্ৰেছ এতিয়া ICUত ভৰ্তি হ'ব লাগিব অসমৰ মুখ্যমন্ত্ৰী বিজেপিয়ে 400 আসন পালে কি কি কৰিব তাৰ ব্যাখ্যা দিয়াৰ সময়তে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ দাবী চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ অন্ত পৰিল ইণ্ডিয়া এলায়েন্স এতিয়া শক্তিশালী স্থানত আছে দেশৰ জনতাই প্ৰধানমন্ত্ৰী মোদীক বিদায় দিয়াৰ সিদ্ধান্ত লৈছে লগতে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই ক'লে মই আত্মবিশ্বাসেৰে কওঁ 4 জুনত ইণ্ডিয়া এলায়েন্স নতুন চৰকাৰ গঠন কৰিব এই নিৰ্বাচন সংৰক্ষণ ৰখাৰ বাবে গণতন্ত্ৰ ৰক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ধাৰাবাহিকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাইছে বুধবাৰে ঝাৰখণ্ডত 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে সন্ধিয়া ঝাৰখণ্ড বিজেপিৰ মুখ্য কাৰ্যালয়ত সংবাদমেল সম্বোধন কৰিব অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পঞ্জাবত মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ APCCৰ প্ৰতিক্ৰিয়া নিৰ্বাচনী প্ৰচাৰত বিজেপি চৰকাৰ হলে পঞ্জাবক দেশৰ 1 নম্বৰ ৰাজ্যৰূপে গঢ়ি তুলিম বুলি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী অসমক কেইনম্বৰ ৰাজ্য বনাব বুলিও কটাক্ষ কৰিলে APCCয়ে কটন বিশ্ববিদ্যালয়ৰ ভূমি বিতৰ্কক লৈ চৰকাৰৰ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ কটন বিশ্ববিদ্যালয়ক প্ৰাপ্য পুঁজি দিব নোৱাৰা ৰাজ্য চৰকাৰে নিজকে দেউলীয়া বুলি ঘোষণা কৰিবলৈ প্ৰত্যাহ্বান উচ্চ শিক্ষাৰ নামত ব্যৱহাৰৰ বিৰোধিতা ৰাজ্যত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে APCCয়ে বিকাশৰ ফুলজাৰি মৰা চৰকাৰে সকলোফালে সকলোবোৰ সামগ্ৰীতে মূল্য বৃদ্ধি কৰিছে বুলি কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছে
প্রধানমন্ত্রী যোগ্য পুরুষ আখ্যা দি মুখ্যমন্ত্রী অসমক অপমান করার অভিযোগ কংগ্রেস নেতা রাতুল কলিতা মুখ্যমন্ত্রী জগৎগুরু শঙ্করদেব মাধবদেবকো অপমান করা বলে মন্তব্য উচ্চতম ন্যায়ালয়ের বাবে দেশের ধর্মনিরপেক্ষতা সুরক্ষিত নহয় বলে ন্যায়ালয়কে অপমান করেছে মুখ্যমন্ত্রী গুৱাহাটী বিমানবন্দৰত কোকেইন সহ এজন বিদেশী নাগৰিকক গ্ৰেপ্তাৰ অস্ত্ৰোপচাৰ কৰি পেটৰ ভিতৰত আনিছিল কোকেইনখিনি শুল্ক বিভাগে গ্ৰেপ্তাৰ কৰিছে জাকাৰ্টাৰ যুৱকজনক গ্ৰেপ্তাৰকৃত যুৱকজনৰ নাম হৈছে ৰেইনহাৰ্ড চিৰাইট জিএমচিএইচত অস্ত্ৰোপচাৰ কৰি উলিয়াই 11 কোটি টকাৰ কোকেইন মহানগৰীত স্কুল বাছৰ বিৰুদ্ধে অব্যাহত আছে পৰিবহণ বিভাগৰ অভিযান বুধবাৰে গণেশগুৰিত পোৱাৰ ভাগত আইন অমান্যকাৰী স্কুল বাছৰ বিৰুদ্ধে পৰিবহণ বিভাগে চলালে অভিযান মঙলবাৰে পৰিবহণ বিভাগৰ নিৰ্দেশ নমনা 16খন স্কুল বাছ জব্দ কৰিছিল বিভাগটোৱে মঙলবাৰে জব্দ কৰা স্কুল বাছৰ দখনে আছিল শ্ৰীমন্ত শংকৰদেৱ একাডেমি জব্দ কৰা স্কুল বাছসমূহে মনা নাছিল কোনো পৰিবহণ বিভাগৰ নীতি নিৰ্দেশনা নাছিল বাছত বেগ ৰখা স্থান ফাৰ্ষ্ট এইড বক্সৰ লগতে নাছিল কোনো বিদ্যালয়ৰ অভিভাৱকো ডিগবৈত ৰেল গেটৰ কাষত এজন যুৱকক ডাইৰেক্ট ঘপিয়া হত্যাৰ চেষ্টা অমৃত ঠাকুৰ নামৰ এজনক পত্নীৰ পৰিয়ালে ঘপিওৱাৰ অভিযোগ পাৰিবাৰিক কণ্ডলত পত্নীক মাকৰ ঘৰত থৈ আহিছিল অমৃতে শালপতি অমৃত দেৱনাথে হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ মূৰ আৰু ডিঙিত গুৰুতৰভাৱে আঘাত পোৱা অমৃত ঠাকুৰক তিনিচুকীয়ালৈ প্ৰেৰণ শিৱসাগৰ পাভজানত এজন যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে বুলিন কলিতা নামৰ যুৱকজনৰ মৃতদেহ নিজ ঘৰতে উদ্ধাৰ কৰে স্থানীয় ৰাইজে মৃতদেহত আঘাতৰ চিন প্ৰত্যক্ষ কৰি কোনো যুৱিতই যুৱকজনক হত্যা কৰা বুলি খণ্ডে প্ৰকাশ কৰা হৈছে ঘটনা সন্দৰ্ভত জয়সাগৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে মেৰাপানীৰ পিষ্টলসহ আটক হৈছে তিনি যুৱক ধৃত তিনি যুৱকৰ পৰা এটা .22 পিষ্টল আৰু তিনি যায় সজীৱ বুলি জব্দ হৈছে ধৃত বলিন গগৈ গোপাল কছাৰী আৰু জিতেন দাস চুৰি কাৰ্যত ব্যৱহৃত এখন বাইকো জব্দ কৰিছে বিহাৰৰ জেজপুৰ জিলাৰ গংগা নৈত গা ধুবলৈ গৈ সন্ধানহীন বিলাচীপাৰাৰ মিণ্টু ৰায় নামৰ যুৱকজন মিণ্টু ৰায় অসম আৰক্ষীত কৰ্মৰত আছিল মিণ্টু ৰায় সন্ধানহীন হৈ পৰাত হাহাকাৰ লাগিছে পৰিয়ালৰ লোকসভা নিৰ্বাচনৰ কৰ্তব্য কৰিবলৈ বিহাৰলৈ গৈছিল অসম আৰক্ষীত কৰ্মৰত যুৱকজন গুলুগঞ্জৰ হালাকুৰা বজাৰৰ বিধ্বংসী অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীভূত 12খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত প্ৰায় 50 লক্ষাধিক টকাৰ সামগ্ৰীৰ ক্ষতি সাধন ঘটনাস্থলীত পলমকৈ অগ্নি নিৰ্বাপক বাহিনী অহাৰ অভিযোগ ৰাইজৰ দুষ্কৃতিকাৰীয়ে অগ্নি সংযোগ কৰাৰ সন্দেহ করিমগঞ্জের পাথারকান্দি পুথনি চাহ বাগিচার একটা জলাশয়ত একটা অর্ধগলিত মৃতদেহ উদ্ধার হয়েছে অর্ধগলিত মৃতদেহটি নিভাস বাল্মীকি দাস নামের যুবকজনের বলে চিনাক্ত করা হয়েছে দেওবারে পরে পরে নিরুদ্দেশ হয়ে আছে যুবকজন এয়া হত্যা নে আত্মহত্যা তাক লৈ তদন্ত অব্যাহত রাখিছে আরক্ষীয়ে ঢেকিয়াজুলি শ্রী শ্রী সূর্য ষষ্ঠী পূজা সমিতির সূর্য মন্দিরত চুরিকাণ্ড মঙ্গলবারে নিশা সুরেজ মন্দিরটির দানপাত্র ভাঙি লুটি নিলে প্রায় 12,000 টাকা মন্দিরের দ্বারো গ্রিল ভাঙি সুরে প্রবেশ করার দৃশ্য বন্দী সিসিটিভি ক্যামেরাত টেংখাং সমষ্টিৰ 2 নং বামুণপুখুৰী গাঁৱৰ পৰা সন্ধানহীন তৃতীয় শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ উমেশ ঘাটোৱাৰ নামৰ কিশোৰজন 12 মেৰ পৰা সন্ধানহীন হৈ থকা কিশোৰজন সমনীয়াৰ সৈতে বামুণপুখুৰীত অনুষ্ঠিত হোৱা ভাষা সন্মিলনলৈ গৈছিল আৰু তেতিয়াৰ পৰা সন্ধানহীন হৈ আছে বৰপেটা ৰোডৰ বি এছ এন এলৰ আৱাসিক এলেকাত চুৰি কৰিবলৈ আহি ধৰা পৰিল এটা চোৰ ই ৰিক্সা লৈ বি এছ এন এলৰ অফিচৰ ব্যৱহাৰৰ বাবে ষ্টক কৰি ৰখা বেটাৰী চুৰ কৰি থকা সময়তে ৰাইজে হাতলৈ ধৰা পেলায় মৈৰাবাৰীত পুনৰ চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ মঙলবাৰে নিশা মৈৰাবাৰী লাহৰিঘাট আৰু ভুৰাগাঁৱত আৰক্ষী অভিযান চলাই 12জন চাইবাৰ অপৰাধীক আটক কৰে ধৃত কেইটাৰ পৰা অধিক তথ্যৰ বাবে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে মৈৰাবাৰী আজাদ নগৰত অবৈধ কাঠফলা মিল আৰু চেগুন কাঠৰ কুণ্ডা জব্দ বুধবাৰে মৰিগাঁও বন বিভাগ আৰু মৈৰাবাৰী আৰক্ষী অভিযান চলাই জব্দ কৰে কাঠফলা মিলটো অভিযানৰ সময়ত ঘটনাস্থলীৰ পৰা পলাল অবৈধ কাঠ মিলৰ মালিক বৌৰাণ উদ্দিন ৰাজ্যজুৰি আছুৰ প্ৰতিবাদ অত্যাৱশ্যকীয় সামগ্ৰী ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদ সদৌ কামৰূপ মহানগৰ জিলাৰ ছাত্ৰ সন্থাই শ্বহীদ ন্যাসৰ সন্মুখৰ পৰা সাব্যস্ত কৰিলে প্ৰতিবাদ বুধবাৰে প্ৰতিবাদত অংশ লয় শতাধিক প্ৰতিবাদকাৰীয়ে তামোলপুৰ জিলাৰ ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী ইন্ধনজাত সামগ্ৰীৰ অবাধ মূল্যবৃদ্ধিৰ প্ৰতিবাদ আৰু হ্ৰাস কৰাৰ দাবী তামোলপুৰৰ ৰাজপথত ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ বানমুক্ত হ'ব ধেমাজি জলসম্পদ বিভাগে জীয়াঢল কুমতীয়া নৈৰ দুয়োপাৰে ৰূপায়ণ কৰিছে 18খনকৈ আঁচনি প্ৰায় 153 কোটি টকা ধেমাজি সমষ্টিত ব্যয় কৰা হৈছে জীয়াঢল কুমতীয়া নৈৰ নামত ধেমাজিতে মন্তব্য কৰে মন্ত্ৰী ৰণেশ বেগুৱে গোৱালপাৰা বৰদামাল গাঁৱৰ বৰজুলিত অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণত চলিছে হেমাহী ঠিকাদাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ হেমাহীৰ বাবে 6 মাহে অৰ্ধনিৰ্মিত অৱস্থাত পৰি আছে অংগনবাড়ী কেন্দ্ৰটো স্থানীয় ৰাইজৰ দাবী 25 লাখ টকাৰে নিৰ্মাণ কৰা কেন্দ্ৰটো শীঘ্ৰেই নিৰ্মাণ কৰি শিশুসকলৰ শিক্ষাৰ ব্যৱস্থা কৰিব লাগে ব্ৰহ্মপুত্ৰত ব্যাপক হাৰত হ্ৰাস পাইছে পানী বৰলুইটৰ কেওফালে মৰুভূমি সদৃশ পৰিৱেশ বাৰিষা কাল ৰূপ ধাৰণ কৰা লুইটৰ এনে পৰিৱৰ্তনত চিন্তিত হৈ পৰিছে সকলো শংকিত হৈছে নৈপৰীয়া লোকসকল ইফালে ব্ৰহ্মপুত্ৰৰ গভীৰতা ক্ৰমাৎ হ্ৰাস পোৱাত চৰম ভাবুকি নামি আহিছে জলচৰ জীৱকুললৈ কাম কৰি থাকোঁতে চাদৰ পৰা পৰি শ্ৰমিকৰ মৃত্যু শিলচৰ প্ৰেমতলা দুৰ্গা মন্দিৰৰ নিৰ্মাণৰ কাম কৰি থাকোঁতে চাদৰ পৰা পৰি মৃত্যু হয় কাছাৰৰ শিলকুৰি জিতেন্দ্ৰ দাস নামৰ যুৱকজনৰ কলিয়াবৰৰ দাৰিগজিৰ 37নং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনৰ খুন্দাত প্ৰাণ গ'ল এজন পথচাৰী নিহত পথচাৰীজন দাৰিগজিৰ শশী শইকীয়া দুৰ্ঘটনা সংঘটিত কৰি বাহন সহচালকে কৰে পলায়ন
নাজিরাত ভয়ংকর পথ দুর্ঘটনা দুখন দ্রুতবেগী বাইকের মাজত হওয়া মুখামুখি সংঘর্ষত আহত হয় দুই বাইক চালক আহত দুয়ো নাজিরা আমুলাপতির শহীদুল ইসলাম আর নামতেই দেবাশিষ গগৈ নিঙৰ কটকগুৰিত ভয়াবহ অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত প্ৰায় ২০টা বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি জুইত ভস্মীভূত হয় বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ ৰাইজে গোৱালপাৰাৰ কৃষ্ণাইত এগৰাকী উদ্দণ্ড চিকিৎসকৰ মৰ্মজালিত অতিষ্ঠ হৈ ৰোগী তথা স্থানীয় ৰাইজে কৃষ্ণাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়া ডক্টৰ নন্দন কুমাৰ নাথক মতিয়া ট্ৰাঞ্জিট কেম্পলৈ বদলিৰ নিৰ্দেশ দিয়াৰ পিছতো স্থান এৰি নোযোৱাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ১৯ মার্চতে মাটিয়া ট্রানজিট ক্যাম্পলে ডক্টর নন্দন কুমার নাথক বদলের নির্দেশ দিয়া হয়েছিল তার ঠাই কৃষ্ণায় ডক্টর মহিদুল ইসলামক দায়িত্ব দিয়া হয় যদিও ডক্টর নন্দ কুমার নাথে আবাসগৃহ দখল করার উপরও কোনো নথিপত্র সমজাই নিদিয়ার অভিযোগ চিকিৎসালয়ের চিকিৎসক কর্মচারী তথা স্থানীয় রাইজর ক্ষুদ্র প্রাথমিক স্বাস্থ্য কেন্দ্রটির আন্তঃগাঁথনির আবন্টন হওয়া প্রায় ৭৫ লাখ টাকার নতুনক বদলি হয়ে অহা চিকিৎসকগীর দায়িত্ব সমজাই নিদিয়ার অভিযোগ ডক্টর নন্দন কুমার নাথের বিরুদ্ধে আবন্টিত ৭৫ লাখ টাকার বুজন পরিমাণের ধন ডক্টর নন্দন কুমার নাথে আত্মসাত করার অভিযোগ রাইজর জুবিন গার্গক মঞ্চতে আরক্ষী পোশাকত সেবা করে চাকরির পর নিলম্বিত মহিলা গৃহরক্ষী জওয়ান প্রভা সুতিয়া সাবত জুবিন গার্গর অনুষ্ঠানত মঞ্চতে সাবতী ভরি ধরে সেবা করেছিল মহিলাগুলি সোশ্যাল মিডিয়ার দৃশ্য ভাইরাল হওয়ার পিছতে তৎপর গৃহ বিভাগ বেশি আর যার কারণে এই প্রতিষ্ঠান সমূহে বিশেষ করে আজমল সুপারফুডে বিভিন্ন সময় শিরোনাম দখল করে সেয়া হয়েছে বদরুদ্দিন আজমল কিন্তু ধুবুরীর ৯২ শতাংশ যে মতদান সেই মতদানে কিহর ইঙ্গিত বহন করেছে অন্ত পড়িল নেকি বদরুদ্দিন আজমলের রাজনীতি এইবার কিন্তু বদরুদ্দিন আজমলে চেষ্টা করেছিল ইন্ডিয়া এলায়েন্সত অন্তর্ভুক্ত হবলৈ বিশেষকৈ অসমৰ যি উমৈহতীয়া বিরোধী ঐক্যমঞ্চ এই ঐক্যমঞ্চত অন্তর্ভুক্ত হব বিচাৰিছিল কিন্তু কংগ্রেসে আজমলৰ দলক এই এলায়েন্সত অন্তর্ভুক্ত হবলৈ নিদিলে কংগ্রেসে নিদিলে ২০২১ চনত কংগ্রেসে কিন্তু AIUDFৰ সৈতে মিত্রতা করে নির্বাচনত অবতীর্ণ হয়েছিল এইবার কংগ্রেসে AIUDFক নিজৰ পৰা ডি হাইফেনেট কৰাত সক্ষম হল দলটোৰ সৈতে মিত্রতা বা গোপনে বা অপেনলি কোনো ধরনের যে মিত্রতা নাই এক প্রকার সেই বিষয়টো সেই কথাটো পতিয়ন নিয়ালে কংগ্রেস দলে আর ইয়ারপরা কংগ্রেস দলে রাজনৈতিক লাভালাভ পায় নে নাই সে সময়হে কব বিভিন্ন সময়ত কংগ্রেসে অভিযোগ উত্থাপন করে AIUDF বিজেপির বি টিম আর কেতিয়াবা বিজেপি অভিযোগ উত্থাপন করে আজমলৰ দলটো কংগ্রেসৰ বি টিম বলে কিন্তু আপাতদৃষ্টিত কংগ্রেসে ডি হাইফেনেট করাত সক্ষম হল বলে বিভিন্ন রাজনৈতিক বিশ্লেষকে কব বিচাৰে ডি হাইফেনেট কাক করলে আজমলৰ এই দলটুক করলে বলে বিভিন্ন সময়ত বিভিন্ন রাজনৈতিক বিশ্লেষকে কব খোঁজে মানকাছাৰ বা দক্ষিণ শালমৰা বা ধুবুৰী জিলাৰ বা আজমলৰ যিটো সমষ্টি সেই সমষ্টিটোত স্থানীয় লোকসকলে আজমলে কোনো উন্নয়নৰ কাম কৰা নাই বুলি বিভিন্ন সময় অভিযোগ উত্থাপন কৰিছে আজমলে হুজাই ই ৰিক্সা বিতৰণ কৰে আজমলে যিসমূহ কলেজ খুলিছে যিসমূহ প্ৰশিক্ষণ কেন্দ্ৰ খুলিছে যিসমূহ কোচিং চেণ্টাৰ খুলিছে সেইসমূহ কেৱল সীমাবদ্ধ হৈ আছে হুজাইত তেনেধৰণৰ কোনো উন্নয়নমূলক কাম বা নিজাববীয়াকৈ তেওঁ কোনো ধৰণৰ কলেজ বা অন্যান্য শৈক্ষিক প্ৰতিষ্ঠান চাউথ শালমৰা মানকাছাৰ বা ধুবুৰীত খোলা নাই বুলি ধুবুৰীবাসী অভিযোগ উত্থাপন কৰে কিন্তু আজমলৰ সমৰ্থকসকলে ক'ব খোজে ফুলবাৰী ধুবুৰী সংযোগী যিখন দলং সেই দলংখন কিন্তু আজমলৰ পৃষ্ঠপোষকতাতে হৈছে বুলি কিন্তু এই দলংখনৰ আধাৰশিলা স্থাপন কৰা হৈছিল ২০০৮ চনত কিন্তু আজমল সাংসদ হৈ যোৱা নাছিল এনেধৰণৰ বিভিন্ন বিষয়ে চৰ্চা লাভ কৰিছিল বিশেষকৈ মানকাছাৰ আৰু চাউথ শালমৰাত এইবাৰ নিৰ্বাচনত আজমলক প্ৰত্যাহ্বান জনাইছিলে অগপৰ পৰা জাভেদ ইছলামে আৰু কংগ্ৰেছৰ পৰা ৰকিবুল হুছেইনে ৰিজাল্ট কি হয় সেয়া সময়ে ক'ব কিন্তু আজমলে নিজেই কৈছে প্ৰত্যাহ্বানৰ তেওঁ সন্মুখীন হৈছিল কষ্ট কৰিবলগীয়া হৈছে মন কৰিব ধুবুৰী সমষ্টিটোত ২৭ লাখ ভোটাৰ অসমৰ সৰ্ববৃহৎ সমষ্টি জনসংখ্যাৰ দৃষ্টিৰ পৰা সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত বৰপেটাৰ পৰা ৭৮৫০০০ লোকক ধুবুৰীত স্থানান্তৰ কৰা হ'ল অর্থাৎ ৭৮৫০০০ লোক তেওঁলোকক জিওগ্রাফিকেলি তেওঁলোক যি স্থানত আগতে আছিল সেই স্থানতে আছিল কিন্তু সীমাৰ পুনৰ নিৰ্ধাৰণ কৰি তেওঁলোকক ধুবুৰী সমষ্টিৰ ভোটাৰ কৰা হ'ল অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী পেঞ্চনৰ
অবসৰ প্ৰাপ্ত শিক্ষয়িত্ৰী পেনচনৰ টকাৰে চুক্তিৰ মাননি গ্ৰহণ নকৰি মাজুলীত গীত পৰিৱেশন কৰিলে শিল্পী মানস ৰবিনে। মাজুলীৰ আউনীআটী মণিকাঞ্চন ৰংঘৰ কেন্দ্ৰ মুকলি বিহুত মঙলবাৰে নিশা আছিল মানস ৰবিনৰ সংগীতানুষ্ঠান। মাজুলীৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আৰু আউনীআটী বাসী ৰাইজে গীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ জনাইছিল মানস ৰবিনক। পাছত উদ্যোক্তাই চুক্তি অনুসৰি দিবলগীয়া ধন দিব নোৱাৰাৰ বাবে বহু পলমকৈ গীত পৰিৱেশন কৰিলে শিল্পীগৰাকী। বহু সময় অপেক্ষাৰ পাছতো অনুষ্ঠান আৰম্ভ নোহোৱাত পৰিস্থিতিত বহুতো দৰ্শকে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰে। আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়েহে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আনহাতে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে চুক্তি অনুসৰি ধন দিব নোৱাৰিলেও শেষত 1 বজাত মঞ্চত উঠি গীত পৰিৱেশন কৰে মানস ৰবিনে। শিল্পী মানস ৰবিনক এগৰাকী আয়োজকৰ অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ মাতৃৰ পৰা পেঞ্চনৰ চেক লৈ মাননি দিবলৈ অহা চেক ঘূৰাই দি গীত পৰিৱেশন কৰিলে মানস ৰবিনে। সমগ্ৰ বিষয়টো মানস ৰবিনে দৰ্শকৰ সন্মুখত অৱগত কৰি দেৰিকৈ হ'লেও আৰম্ভ কৰে সংগীতানুষ্ঠান। ডিব্ৰুগড় জিলাৰ টিংখাঙৰ 1 নং বৰটানি গাঁৱত ওলাইছে এটা পানীৰ উম। গাঁওখনৰ ক্ষুদ্ৰ চাহ খেতিয়ক ইলিয়াছ চেদ্ৰীৰ চাহ বাগিচাত উদ্ধাৰ হৈছে পানীৰ উমটো। বাগিচাৰ শ্ৰমিকে পাত তুলি থকা অৱস্থাত প্ৰত্যক্ষ কৰে উমটো। তেজপুৰৰ তামোলবাৰীত কৃষি কৰ্মৰে স্বাৱলম্বিতাৰ পথ বাছি উলিয়াইছে মোহন দৈমাৰী নামৰ যুৱকজনে। বিহগুৰি মৌজাৰ পিঠাখোৱা জাকৰা চুবুৰী পথাৰত মোহনে শালি ধানৰ খেতি চপাই এতিয়া 35 বিঘা ভূমিত কৰিছে বড়ো ধানৰ খেতি। দক্ষিণ কামৰূপৰ মালিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বিগত এমাহ ধৰি বৰকুচি অঞ্চলৰ বিভিন্ন পৰিয়ালৰ বাসগৃহত প্ৰৱেশ কৰি কলগছ মাহ আদি তহিলং কৰিছে হাতীৰ জাকে। পুৱাই বৰকুচিৰ এটা পৰিয়ালৰ পাকঘৰৰ সন্মুখত আশ্ৰয় লৈ আছে বন্যহস্তীৰ জাকটোৱে। তামোলপুৰ বন বিভাগৰ কাৰ্যালয়ৰ অধীনৰ মহৰী পাৰত এটা কাছ উদ্ধাৰ হৈছে। শুক্লাই নদীত স্থানীয় লোকে মাছ মাৰি থকা অৱস্থাতে কাছটো উদ্ধাৰ হৈছে। পাছত তামোলপুৰৰ বন বিভাগৰ লোকে উদ্ধাৰ হোৱা কাছটো মানাহ ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰি দিয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেদি যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বহু স্থানত বন্য জন্তু প্ৰত্যক্ষৰ বাবে একাংশই বাহনৰ পৰা নামি বিপদজনকভাৱে প্ৰৱেশ কৰে উদ্যানৰ ভিতৰত, যাৰ ফলত ঘটিব পাৰে যিকোনো অঘটন। এনে কাৰ্যৰ পৰা সকলোকে বিৰত থাকিবলৈ আহ্বান জনায় উদ্যান কৰ্তৃপক্ষৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত চেণ্ট্ৰেল বেংকৰ প্ৰথমটো মহিলাৰ দ্বাৰা পৰিচালিত বেংক মহানগৰীৰ ভেটাপাৰাত মুকলি কৰা হয় আৰু এই বেংকটোৰ সকলো কাম মহিলাৰ দ্বাৰা পৰিচালিত হ'ব। ভাৰতত মুঠ 99টা বেংক কেৱল মহিলাৰ দ্বাৰা পৰিচালিত শাখা আছে। গোসাইগাঁও মহকুমাৰ কচুগাঁও পাব্লিক হাইস্কুল খেলপথাৰত গোষ্ঠী সংঘৰ্ষত নিহতসকলক শ্ৰদ্ধাঞ্জলি জনোৱা হয়। সদৌ চাওতাল ছাত্ৰ সন্থা, সদৌ অসম আদিবাসী ছাত্ৰ সন্থা, চাওতাল মহিলা সমিতিৰ লগতে 7টা সংগঠনৰ উদ্যোগত শ্বহীদ দিৱস পালন কৰি শ্ৰদ্ধাঞ্জলি জনোৱা হয়। 1996 চনৰ 15 মে'ৰ দিনটোতে বঙাইগাঁও, কোকৰাঝাৰ, অবিভক্ত গোৱালপাৰা আৰু ধুবুৰী জিলাত বড়ো আদিবাসীৰ মাজত সংঘটিত হোৱা গোষ্ঠীগত সংঘৰ্ষত কেইবাজনো লোকে প্ৰাণ হেৰুৱাইছিল। সেই দিনটোৰ পৰাই নিহত লোকসকলক আদিবাসী জনগোষ্ঠীয়ে শ্বহীদ বুলি ঘোষণা কৰি শ্ৰদ্ধাঞ্জলি জনাই আহিছে। শিৱসাগৰৰ ঘনামুখ দীঘলীজানৰ এটি 2.5 বছৰীয়া শিশুক লৈ বিশেষ চৰ্চা। প্ৰখৰ স্মৃতি শক্তিৰ অধিকাৰী তুষাৰ নামৰ শিশুটিয়ে নিমিষতে কৈ দিব পাৰে ৰাজ্যৰ পৰা আৰম্ভ কৰি বিশ্বৰ বিভিন্ন তথ্য। প্ৰখৰ স্মৃতি শক্তিৰ উমান দিয়া তুষাৰৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে আছাম বুক অফ ৰেকৰ্ড, নেশ্যনেল বুক অফ ৰেকৰ্ডছত। পাঠশালা যুৱ সংঘৰ সজ্জনত ৰূপালী জয়ন্তী বৰ্ষৰ বহাগী উৎসৱ 4দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে। বুধবাৰে এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি পাঠশালাত উলিওৱা হয় একে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। আৰু এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰে পাঠশালা পৌৰসভাৰ পৌৰপতি জলি চৌধুৰীয়ে। শিল্পী প্ৰশান্ত ৰাজখোৱাক চৰাইদেউ ৰত্ন বঁটাৰ সন্মান, চৰাইদেউ বাতৰি ত্ৰয়োদশ বৰ্ষপূৰ্তি অনুষ্ঠানত প্ৰদান কৰিবলগীয়া এই বঁটা ঘোষণা কৰা হয়। 2024 বৰ্ষত কাকতখনে মানৱী ৰাম বৰুৱা সোঁৱৰণী চৰাইদেউ ৰত্ন বঁটাৰ বাবে চৰাইদেউৰ জিলাৰ সাংস্কৃতিক সাধক প্ৰশান্ত ৰাজখোৱাক নিৰ্বাচন কৰিছে। বুধবাৰে সদ্যমুক্তিপ্ৰাপ্ত শ্ৰীকান্ত নামৰ ছবিখন উপভোগ কৰিলে মন্ত্ৰী অতুল বৰাই। মহানগৰীৰ চিটি চেণ্টাৰৰ ছবিগৃহত একাংশ বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ সৈতে এই ছবিখন উপভোগ কৰে মন্ত্ৰীগৰাকী। এগৰাকী অন্ধ ব্যক্তিৰ জীৱনক লৈ নিৰ্মিত হৈছে এই বিশেষ ছবিখন। ৰঙাপাৰা আঞ্চলিক ছাত্ৰ সন্থা আৰু ৰঙাপাৰা উন্নয়ন সমিতিৰ উদ্যোগত ৰঙাপাৰাত মুকলি বিহুৰ প্ৰতিযোগিতা অনুষ্ঠিত হয় আৰু এই মুকলি বিহু প্ৰতিযোগিতাত শিৱসাগৰ জিলাৰ জাজিপৰীয়া বিহুৱা দলটোৱে শ্ৰেষ্ঠ বিহু দলৰ সন্মান লাভ কৰে। আইজলৰ এখন বিদ্যালয়ত দেখা গ'ল 8 জোৰা যম শিক্ষাৰ্থী। ভেং প্ৰাথমিক বিদ্যালয়ৰ 8 জোৰা যম শিক্ষাৰ্থীৰ দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ভেং প্ৰাথমিক বিদ্যালয়খনে এতিয়া সৰ্বদেশ চৰ্চা লাভ কৰিছে। ৰাজস্থানৰ ঝুনঝুনুৰ কয়লা খনিত ঘটিল অঘটন। হঠাৎ কয়লা খনিটোত কাম চলি থকাৰ সময়তে ভূগৰ্ভলৈ যোৱা লিফ্টটো ভাগি পৰা 15জন শ্ৰমিক গুৰুতৰভাৱে আহত হয়। পাছত আহত শ্ৰমিককেইজনক উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰি অভিযান চলাই চিকিৎসালয়ত ভৰ্তি কৰায়। ধেমাজিৰ বজাৰত এতিয়া ব্ৰইলাৰ মুৰ্গীৰ মাংসৰ খুচুৰা মূল্য 280 টকা। গ্ৰামাঞ্চলৰ ভিতৰত 300 টকাৰ পৰা ক'ৰবাত 320 টকা পৰ্যন্ত চুইছেগৈ। নিৰ্বাচনৰ পিছতে এতিয়া পাইকাৰী দাম বৃদ্ধি হৈ 180 টকা প্ৰতি কেজি পালেগৈ গোটা ব্ৰইলাৰৰ দাম। ছবছৰে অচল হৈ আছে শিৱসাগৰ জয়সাগৰস্থিত পশুপালন বিভাগৰ দুগ্ধ উন্নয়ন বিভাগৰ দুগ্ধ শীতলীকৰণ কাৰ্যালয়টো। 6 বছৰত এটাও কাম কাজ হোৱা নাই চৰকাৰী কেন্দ্ৰটোত, অথচ লাখ লাখ টকা ব্যয় কৰিছে কেন্দ্ৰটোৰ বাবদ। শুই বহি সময় পাৰ কৰিছে কৰ্মচাৰীয়ে। গৰাখহনীয়াৰ কবলত গহপুৰ দক্ষিণাঞ্চলৰ নৈপৰীয়া ৰাইজ। গৰাখহনীয়াৰ ৰোধৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই ভাগৰি পৰা ৰাইজে এইবাৰ গৰাখহনীয়াৰ ৰোধৰ বাবে নদীৰ পাৰত আগবঢ়ালে পূজা অৰ্চনা। ৰাইজৰ আশা চৰকাৰৰ পৰিৱৰ্তে ভগৱানেহে তেওঁলোকক ৰক্ষা কৰিব।
উত্তর গুয়াহাটির বনিয়া পুজিপতি এবার ঐতিহাসিক স্মৃতি চিহ্নত চলালে হাতুর আহোম যুগৰ ঐতিহাসিক ৰংমহল বৰঘৰ ধ্বংস কৰি বনিয়া কয়লা শর্মা নামৰ লোকজনে এক্সিভেটৰ চলালে ঐতিহাসিক সমল ধ্বংস কৰা কয়লা শর্মাৰ ওপৰত বিহিত ব্যৱস্থা লবৰ বাবে প্ৰশাসনক দাবী জনাইছে ৰাইজে বন্ধ হোৱাৰ দিশে ৰাজ্যৰ 33 খনক অপ্ৰাদেশিকিত উচ্চতৰ মাধ্যমিক বিদ্যালয় যোৰহাট জিলাৰ 3খন চৰকাৰী বিদ্যালয় বন্ধ হোৱাৰ দিশে আনহাতে কোনো লিখিত নিৰ্দেশনা নিদিয়াকৈ হঠাৎ বন্ধ কৰি দিলে দৰ্পণ পৰ্টেল ধনৰ অভাৱৰ বাবে ঘৰলৈ আনিব পৰা নাই পাটনাত চিকিৎসাধীন বেবেজিয়াৰ দক্ষিণপাত হাতীগড়ৰ এজন যুৱকক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত পাটনাত চিকিৎসাধীন হৈ আছে বিপ্লৱ দাস নামৰ যুৱকজন চিকিৎসালয়ৰ ধন পৰিশোধ কৰিব নোৱাৰাত বিপ্লৱক ৰিলিজ দিয়া নাই চিকিৎসালয় কৰ্তৃপক্ষৰ মুন্দাস্থিত অসম ৰুফিং নামৰ উদ্যোগটোৱে চৰকাৰী নীতি নিৰ্দেশনা উলংঘা কৰাৰ অভিযোগ অভিযোগ অনুসৰি উদ্যোগ কৰ্তৃপক্ষৰ জনস্বাস্থ্যলৈ ভাবুকি কঢ়িওৱা ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ কৰি উদ্যোগটোত সামগ্ৰী প্ৰস্তুত কৰি আহিছে অসম ৰুফিং উদ্যোগ কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে বৰ্জনীয় ৰাসায়নিক আৱৰ্জনা অঞ্চলটো বহু গছ গছনি মাৰি পেলাইছে স্থানীয় বাসিন্দাসকলে অভিযোগ কৰা মতে উদ্যোগটোৰ পৰা ওলোৱা ৰাসায়নিক আৱৰ্জনাই ভূগৰ্ভৰ পানী দূষিত কৰি তুলিছে অসম ৰুফিং উদ্যোগটোৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত চলোৱা জৰীপৰ বুন্দাৰ বিভিন্ন অঞ্চলত পানীত ফ্লৰাইড আৰু আৰ্চেনিকৰ উপস্থিতি ধৰা পৰিছিল শেহতীয়াকৈ ভৱেন ভূঞা নামৰ এজন লোকে দিয়া অভিযোগৰ ভিত্তিত কামৰূপ মহানগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে চলোৱা তদন্তত পোহৰলৈ আহিছে বহু অনিয়মৰ তথ্য গুৰুতৰভাৱে অসুস্থ প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো চি এম চি এইচত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ আঞ্চলিকতাবাদী নেতাগৰাকী অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি তথা ৰঙিয়া বিধানসভা সমষ্টিৰ 3 বাৰৰ বিধায়ক আছিল থানেশ্বৰ বড়ো কলিয়াবৰৰ গড়ৰ মৃতদেহ উদ্ধাৰ কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ 19 নম্বৰ বাগানত উদ্ধাৰ হৈছে গড়ৰ মৃতদেহ 2-3 দিন পূৰ্বে গড়টো মৃত্যু হোৱাৰ সন্দেহ বন বিভাগৰ খাদ্য সন্ধানত কাজিৰঙাৰ পৰা ওলাই আহি কেইবাটাও গড়ে বিচৰণ কৰি আছে চাহ বাগিচাখনত কলিয়াবৰ কেলিডেন চাহ বাগিচাত বন্যহস্তীৰ আক্ৰমণত নিহত এগৰাকী বৃদ্ধা নিশা ঘৰৰ পৰা বাহিৰলৈ ওলাই আহোঁতে লুচিয়া একান নামৰ বৃদ্ধাগৰাকীক হাতীয়ে আক্ৰমণ কৰে গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক টি এম চি এইচলৈ প্ৰেৰণ কৰা হয় যদিও চিকিৎসালয়তে মৃত্যু হয় নগাঁও বটদ্ৰৱা সংযোগী গড়কাপ্তানী পথৰ কদমনিত পথ দুৰ্ঘটনা ককাকে স্কুলৰ পৰা নাতিনীয়েকক চাইকেলেৰে লৈ গৈ থকা অৱস্থাত পিছফালৰ পৰা তীব্ৰ বেগী বাছে খুন্দা মাৰে এই দুৰ্ঘটনাটো গুৰুতৰভাৱে আহত হয় দুয়োগৰাকী আহত দুয়োকে বটদ্ৰৱা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হয় কৃষ্ণাই নৈৰ ওপৰত থকা গড়কাপ্তানী বিভাগৰ এখন লুৰ দলঙত একাংশ দুষ্ট চকৰ চুৰি কাৰ্য আৰু এই ঘটনাত স্থানীয় ৰাইজে লোহাৰ খুঁটা কাটিবলৈ ব্যৱহাৰ কৰা এখন হাইড্ৰা বাহন জব্দ কৰাৰ লগতে বাহনখনৰ চালকক আটক কৰে যদিও ঘটনাস্থলীৰ পৰা আন দুজন লোকে পলায়ন কৰে বৰষুণৰ অভাৱত অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বহু বাগিচা নষ্ট হোৱাৰ আশংকা শোণিতপুৰৰ ঢেকীয়াজুলিৰ ৰাজহ চক্ৰৰ বৰচলা অঞ্চলত বৰষুণ নোহোৱাৰ বাবে 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা চাহপাতৰ খেতিত প্ৰভাৱ পৰা দেখা গৈছে নুমলীগড়ৰ এন আৰ এলৰ প্ৰগতি দুৱাৰত স্থানীয় লোকক বঞ্চনা কৰাৰ অভিযোগত উতাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে বহিৰাগত শ্ৰমিকক প্ৰগতি দুৱাৰতে আবদ্ধ কৰি আছো আৰু স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰে বোকাখাটৰ ডিফলু চাহ বাগিচাৰ লতাবাৰী ডিভিজনত কৰ্মবিৰতি পালন কৰি শ্ৰমিকসকলে ধৰ্ণা কাৰ্যসূচী পালন কৰিছে ডিভিজন মেনেজাৰে দুজন শ্ৰমিকক কামত গাফিলতি কৰাৰ অজুহাতত বেয়া কথাকৈ গালি গালাজ কৰাৰ লগতে শাৰীৰিকভাৱে অপদস্থ কৰাৰো অভিযোগত এই প্ৰতিবাদ তামোলপুৰৰ অন্তৰ্গত ভাৰত ভূটান সীমান্তৰ নতুন বস্তি আঙাৰকাটাত স্থানীয় ৰাইজে এক সংবাদমেলৰ আয়োজন কৰে অঞ্চলটোত মাদক দ্ৰব্য বন্ধ কৰিবলৈ স্থানীয় ৰাইজে সংবাদমেলৰ আয়োজন কৰে অসমৰ পৰা যাবলগীয়া হজযাত্ৰীৰ ডিঙিত বাধ্যতামূলকভাৱে অসমীয়া গামোচা থাকিব লাগিব মক্কাৰ মদিনাত হজযাত্ৰীসকল মানুহৰ ভিৰৰ মাজত যাতে তেওঁলোক হেৰাই নাযায় তাৰ বাবে এই ব্যৱস্থা কৰিছে উত্তৰ পূব হজ কমিটীয়ে খাদ্যবস্তুৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ মূল্যৰ প্ৰতি নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে ব্যৱস্থা লওক অন্যথা জাতীয় সংগঠনটোৱে আন্দোলন কৰাৰ হুংকাৰ ছাত্ৰ নেতাজনৰ গাহৰি পালনেৰে স্বাৱলম্বী ৰঙাপাৰা দিবাকৰ বসুমতাৰী নামৰ যুৱকজন ফুলবাৰীৰ বেংবাৰী যুৱকজনে বিগত প্ৰায় 10 বছৰ ধৰি গাহৰি বিক্ৰী কৰি বছৰত 3-4 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কোকৰাঝাৰ অৰ্থাইগোলাৰ ক্ষুদ্ৰ ব্যৱসায়ী ধনঞ্জয় নাৰ্জাৰীৰ সফলতা ধনঞ্জয় প্ৰস্তুত কৰা সোমখোৰ হাৰ্বেল হেয়াৰ অইলে ক্ৰেতাৰ ৰাইজৰ মাজত ব্যাপক সঁহাৰি লাভ কৰিছে সদ্যঘোষিত চি বি এছ ইৰ দশম শ্ৰেণী পৰীক্ষাৰ ফলাফলত উজলিল শিৱসাগৰ পূৰ্ণ বিকাশ কেন্দ্ৰ বিদ্যালয় শিক্ষানুষ্ঠানখনৰ পৰা এবাৰ অৱতীৰ্ণ হোৱা 101 গৰাকী ছাত্ৰ ছাত্ৰীৰ সকলো শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে ইয়াৰ ভিতৰত 90%তকৈ অধিক নম্বৰ লাভ কৰিছে 14 গৰাকী শিক্ষাৰ্থীয়ে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 100% উত্তীৰ্ণ শিৱসাগৰ দিচাং ৰজাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় শিক্ষাৰ্থী মঙলবাৰে এইসকল কৃতি ছাত্ৰ ছাত্ৰীক ইউথ এডুকেটিভ LLP নামৰ সংস্থাটোৱে সম্বৰ্ধনা জ্ঞাপন কৰে প্ৰকৃতি সংৰক্ষণ বাৰ্তাৰে কলিয়াবৰৰ এগৰাকী ব্যক্তিৰ প্ৰশংসনীয় পদক্ষেপ বাট পথ হাট বজাৰ আদি ৰাজহুৱা স্থানত বিনামূলীয়াকৈ তেওঁ মূল্যৱান গছপুলি বিতৰণ কৰিছে কলিয়াবৰৰ কুদ্ৰত আলী নামৰ এই লোকজনে হাজোৰ খনিয়াতে আৰিফ ৰাজা নামৰ যুৱকজন এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত কিয়নো প্ৰয়াত অভিনেতা কিশোৰ দাসৰ দৰে তেওঁ হাই লাভ দেখিবলৈ একে আৰিফ ৰাজা প্ৰতিটো অভিনয়ৰ চাল চলন কিশোৰ দাসৰ সৈতে প্ৰায় মিলে
কমলপুৰত এটি অত্যাধুনিক খৰি চৰ্চা কেন্দ্ৰ মুকলি কৰিলে জনপ্ৰিয় ইউটিউবাৰ বেটাল আৰু নিপুয়ে খৰি চৰ্চা কেন্দ্ৰটো মুকলি কৰি ইউটিউবাৰ দুগৰাকীয়ে সকলোকে খৰি চৰ্চা কেন্দ্ৰটোলৈ আহি নিজকে ফিট ৰাখিবলৈ কয় অসম ডাউনটাউন বিশ্ববিদ্যালয় এলএনটি এডুটেক আৰু অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ মাজত সম্পাদিত হয় এক বুজাবুজিৰ চুক্তি এই চুক্তিখন স্বাক্ষৰ কৰে অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এন চি তালুকদাৰ আৰু এলএনটি এডুটেকৰ বিজনেছ হেড তথা কলেজ সংযোগ এম এফ ফেবিনি গুৱাহাটী এপল' হাস্পাতালৰ অভিনেতা যতীন বৰা পত্নী আৰু কন্যাৰ সৈতে তেওঁ হাস্পাতালত স্বাস্থ্য পৰীক্ষা কৰে প্ৰকৃততে নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ হৈ নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰিবলৈ তেওঁ হাস্পাতালত উপস্থিত হয় কাজিৰঙাৰ এহাল বাঘ বাঘিনী এক মধুৰ সময়ৰ দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গহীন নিৰ্জন বননিত এই বিশেষ দৃশ্য কেমেৰাত বন্দী কৰিছে টুৰিষ্ট গাইড বিতুপন কলঙে উধমপুৰ বনাঞ্চলত বিধ্বংসী বনজুই বনাঞ্চলৰ এটা অঞ্চলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছতে আশে পাশে থকা গছ গছনিসমূহত জুই লাগে পাছত জম্মু কাশ্মীৰ আৰক্ষী সহায় বন বিভাগৰ লোকে জুই নিৰ্বাপন কৰে ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ।